কিমান ঠাণ্ডা চাওক, কেনেকৈ ধোৱা হৈ আছে, পুৰা ঠাণ্ডা কৰি ৰাখে। সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ গৈছে আৰু ময়ো ভাবিলোঁ আপোনালোকৰ কাৰণে এটা ভাল ভিডিঅ' লৈ আহিম, সেইকাৰণে মোবাইলটো উলিয়াই লৈ ভিডিঅ' বনা আৰম্ভ কৰিলোঁ। তাতে বেংগালোৰ চাওক, বহুত ভাল লাগে, বহুত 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 ভাল লাগে। প্লিজ আপোনালোকেও চাব ভিডিঅ'বিলাক। আৰু মই বহুত দিনৰ মূৰত ঘৰলৈ আহিছোঁ, বহুত ভাল লাগিছে। फास्ट होगा तब वीडियो बनाओ। सब আৰু প্লেনত উঠি খুব ভাল লাগে, কিন্তু মৌলিকে বদমাচ কৰি আহিব নালাগে আৰু। ঠিক কিনাৰত বহি লৈ পূৰা ভিডিঅ' বনাব নালাগে আৰু, সেনেকুৱা ভালকৈ বহি পেলাই ঠাণ্ডাকৈ। আৰু আপোনালোকৰ কাৰণে ইমানকণ কষ্ট কৰি দিলোঁ যে চাওক সম্পূৰ্ণ মোৰ ভিডিঅ'টো কেনেকুৱা লাগে। আৰু এইটো বেংগালোৰ হয়, বেংগালোৰ ষ্টেচন, মানে কি বেংগালোৰ পৰা মই কৰিছোঁ আৰু খুব পৰিপাতি চব কেনেকৈ গৈ আছে, প্লেনখন খুব ভাল লাগে। আৰু পাৰিলে আপোনালোকে একবাৰ উঠিব। বন্ধুসকল চব কেনেকৈ চলি চলি গৈ আছে, মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাব হা, যদি ভাল লাগে শ্বেয়াৰ কৰিব। আৰু বহুত পছন্দ মই ঘৰলৈ আহিলোঁ, খুব ভাল লাগিল ঘৰলৈ আহি। এয়া মোৰ দোষ হয়, অসমৰে হয়, মৰিগাঁও, মৰিগাঁও নহয় চৰি, তেজপুৰ হয়, তেজপুৰ হয়। খিৰিকীৰ পৰা বহিলে খুব ভাল লাগে, চব সকলো দেখা পায়। বন্ধুসকল চাওক, আমাৰ প্লেনখন উৰিব পৰা নাই, কাৰণ দীঘলীয়া ৰাস্তা বিচাৰি পোৱা নাই। উৰিবলৈতো দীঘল ৰাস্তা লাগিব,
স্পীড ক্রমান্বয়ে যাবলৈ লৈ আছে। যিসকলে দেখা নাই আজি